ফুলগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত থকা এখন হাতীদেৱী গাঁৱৰ ৰাস্তা এইটো। কিন্তু ৰাস্তাটো আমি কিমান টকা চেংচন হৈছে, কিমান টকাৰ ইষ্টিমেট বনাইছে আৰু সেইটো আমি নাজানো। কিন্তু যিটো আমি ৰাস্তা দেখিছোঁ সেই ৰাস্তাটো একেবাৰে যিটো ছাইড বাম মাৰে, যিটো কি বুলি কয় এইটো নাজানো, ঢালাই যিটো ছাইড বাম ঢালাইটো, সেই ঢালাইটো একেবাৰে ক'ৰবাত 2 ইঞ্চি, ক'ৰবাত 1 ইঞ্চি, মানে কোনো এটা হেৰিয়াত নাই। এই ৰাস্তা সম্পূৰ্ণ নোহোৱাৰ আগ মুহূৰ্ততেই ৰাস্তাটো ভাঙি ভাঙি, ঢালাইবিলাক ভাঙি ভাঙি ৰাস্তাটো বহল হৈ গৈছে। আৰু যিবিলাক ইটা গাঁঠিছে, এই ইটা গাঁঠাটোও আমি চাইছোঁ প্ৰায় মানে এজন মানুহে যদি হাতৰে হ'লেও উঠাই দিয়ে। হয় নমস্কাৰ, আমি হ'লোঁ হাতীদুবী গাঁৱৰ। আমাৰ ইয়াতে যিটো নতুন ৰাস্তা হৈছিলে মানে একেবাৰে বহুত বেয়া হৈছে ইয়াৰ কামবিলাক, লগতে যি আপোনাৰ ইয়াৰ ছাইডত, মুঠতে ছাইডৰটোৱে কৈছে, ছাইডৰটোৱে একেবাৰে বেছিকৈ বেয়া হৈছে, য'ত আপোনাৰ আধা গাড়ী চেন গেভেলত 2 বস্তা চিমেণ্ট দিছে। তাৰপিছত ওপৰত আপোনাৰ 6 ইঞ্চি বনাইছে লেবেলটো, তলত কিন্তু আপোনাৰ 1.5 ইঞ্চিহে আছে, একোনীয়াকৈ মানে মাৰিবলৈ তেনেকুৱা ছিষ্টেমত ঢালাই দিছে। লগতে যিবোৰ ইটা গাঁঠিছে সেই ইটাবোৰ মানে হাতেৰে উলিয়াই পেলাব পাৰি তেনেকুৱা অৱস্থা হৈছে। গতিকে আমি অনুৰোধ জনাইছোঁ যে ৰাস্তাটো যাতে আমাক ভালকৈ বনাই দিয়ে, আমিও যাম কেতিয়াবা, সিহঁতেও আহিব কেতিয়াবা, নিজে সিহঁতে ঘূৰিব থাকিব। গতিকে মোৰ এয়াই অনুৰোধ যাতে আমাৰ বিধায়ক মহোদয় আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালে যাতে আমাৰ ৰাস্তাটো ভালকৈ হয়, মই এয়াই কামনা কৰোঁ। 2 নম্বৰী দিছে তেওঁলোকে, হয় ব্লকবিলাকো 2 নম্বৰী দিছে আপোনাৰ, ব্লকবিলাক কোনো এটা ফিনিচিং নাই। সেয়ে মানে অনুৰোধ কৰিছোঁ যাতে অনতি পলমে আহি মানে আমাৰ ৰাস্তাটো মেৰামতিৰ কামটো ঠিককৈ কৰি দিয়ে। ধন্যবাদ। আপুৰুগীয়া বুলি চৰকাৰে আমাক দিছিলে, কিন্তু দিয়াত আজি আমি দেখিবলৈ পালোঁ যিমতে আমাৰ আইদেউতাৰ দিনৰ পৰা ৰাস্তা নাছিলে, আজি ভৱিষ্যত আমাৰ আজিৰ চৰকাৰে এটা ৰাস্তা দিছিলে। সেই ৰাস্তাটো দিয়াত আজি আমি দেখিব পাইছোঁ যি কণ্টেক্টাৰে কণ্টেক্ট লৈছিলে, সেই কণ্টেক্টাৰে আজি যি ছাইড বাম আগতে মাৰি ল'ব লাগিছিলে সেই ছাইড বামটো নামাৰি পেলাই তেওঁলোকে 2 ইঞ্চি 3 ইঞ্চি আজি হেৰি ভীম গাঁঠি পেলাই পিছত এতিয়া ছাইড বাম মাৰিছে। এতিয়া ছাইড বাম মাৰাত এই ট্ৰেক্টৰ সোমাইছে, কিবা সোমাইছে, তেনেকৈ কৰোঁতে ভীমবিলাক ভাঙি গৈ পেলাই ৰাস্তাটো বৰবাদ হৈ গৈছে। আৰু যি ব্লক গাঁঠিছে সেই ব্লক গাঁঠাবিলাক গোটেই ফাঁক হৈ হৈ এতিয়াও হাতৰে এতিয়া উলিয়াব পৰা হৈ গৈছে। গতিকে সেয়েহে মই আমাৰ বিধায়ক মহোদয় হওক, যি আমাৰ ৰাস্তাৰ যিসকলে আজি চেঞ্চন দিছিলে তেখেতসকলে আহি আমাৰ ৰাস্তাটো অতিপলমে আহি এইটো তদন্তৰ কৰি আমাক একে ধুনীয়া ৰাস্তা এটা দিব বুলি তেওঁলোকক আমি অনুৰোধ জনাইছোঁ।